তিনিচুকীয়াৰ গুইজানৰ ডলফিন পইণ্টত অঘটন শিশু চাবলৈ গৈ খলিল সমাধি ঘটিল দুজনকৈ কিশোৰৰ নৱম আৰু দশম শ্ৰেণীত অধ্যয়নত আছিল কিশোৰ দয় প্ৰায় সাতৰ পৰা আঠজনীয়া কিশোৰৰ দল গৈছিল ডলফিন পইণ্টলৈ আৰু পানীলৈ নামি যোৱাৰ সময়ছোৱাত সন্ধানহীন হ'ল কিশোৰ দুজন স্থানীয় লোকৰ সহযোগত ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা হৈছে কিন্তু শুকস্থ হৈ পৰিছে স্থানীয় লোকসকল গুইজানৰ ডলফিন পইণ্টত এনেধৰণৰ এটা অঘটন সংঘটিত হ'ল কোনেও কল্পনা কৰিব পৰা নাছিল যে ডলফিন পইণ্টলৈ এনেদৰে ফুৰিবলৈ যোৱা দুজনকৈ কিশোৰৰ শলীল সমাধি ঘটিব নৱম আৰু দশম শ্ৰেণীত অধ্যয়নত আছিলে কিশোৰদয় প্ৰায় সাতৰ পাঁচজনীয়া এটা দল ডলফিন পইণ্টলৈ গৈছিল আৰু অসাৱধানবশতঃ পানীত সৰি পৰিল পানীনো নামি যোৱা সময়ছোৱাতেই দুগৰাকীক কিশোৰ সন্ধান হয় পৰৱৰ্তী সময়ত স্থানীয় ৰাইজৰ সহযোগত দুই কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ল'ৰা চাৰিজনমান আপোনাৰ ডলফিন পইণ্টত সিহঁতে ডলফিনৰ ভিডিঅ' বনাবলৈ আহিছিলে আৰু তাত গৈ মানে দুজন ল'ৰা পানীত নামি দিলে আৰু নামি দি যাতে নদীৰ সোঁত আছিলে নদীৰ সোঁতত মানে সিহঁত মানে ডুব গ'ল তাক স্কুলত পঢ়ি থকা ল'ৰা ক্লাছ নাইন বুলি কৈছিলে মই নামকেইটা গম পাইছোঁ নাম কেইটা মই গম নাপাওঁ এতিয়া মানে ডেড বডিটো ৰিকভাৰ হ'ল আমি বাকীখিনি আমি কাম কৰিম নেচেচাৰী যিখিনি একচন ল'ব লাগে ৰাইজৰ প্ৰতিবেদন সেৱা মানি অৱশেষত বেদখলকাৰীক উচ্ছেদ কৰিবলৈ বাধ্য হ'ল মহানগৰ প্ৰশাসন সোণাপুৰৰ কচুতলীত সেনা আৰক্ষীৰ বিশাল দল লৈ দণ্ডাধীশ আৰু ডি চি পিৰ নেতৃত্বত অবৈধ তাৎক্ষণিকভাৱে ঘৰ খালী কৰাৰ নিৰ্দেশ জাৰি কৰি দলে গৈ জে চি বিৰে কেইবাটাও ঘৰ ভাঙিলে প্ৰশাসনে উল্লেখযোগ্য যে বুধবাৰে নিশা সোণাপুৰৰ কচু তলিত সন্দেহযুক্ত লোকে সাজিছিল কেইবাটাও ঘৰ ট্ৰেক্টৰে ট্ৰেক্টৰে নিৰ্মাণৰ সামগ্ৰী লৈ ঘৰ সজাৰ চেষ্টা চলাইছিল অবৈধ বেদখলকাৰীয়ে আৰু সেই নিশাই ৰাইজৰ তৎপৰতাত সামগ্ৰী এৰি পলায়ন কৰিছিল বেদখলকাৰীয়ে এই ঘটনাৰ পিছতে বেদখলকাৰীক উচ্ছেদৰ দাবীত ধাৰাবাহিক প্ৰতিবাদ কৰিছে স্থানীয় ৰাইজে সোণাপুৰৰ ৰাজপথত ডিমৰীয়া জনজাতীয় দল সংগঠনৰ নেতৃত্বত ডিমৰীয়া ৰাইজৰ প্ৰতিবাদ পথ অৱৰোধ অবৈধ নাগৰিকক বা অবৈধ যি অনুপ্ৰৱেশকাৰী সমূহ উত্থাপন হৈছিল আৰু বৰ্তমান দেখা গ'ল যে কচুতলিত অৰ্ধ সামৰিক বাহিনী যি জিলা প্ৰশাসনৰ নেতৃত্বত আচলতে আহি উপস্থিত হৈছে আৰু জে চি বি এছ জে চি বি আচলতে আহ যি উচ্ছেদ চলোৱা পৰিলক্ষিত হল আৰু উল্লেখ কৰিছো যে দীৰ্ঘদিনৰ পৰা অভিযোগ উত্থাপন হৈ আছিল যে এই কচুতলী অঞ্চলত একাংশ

ৰাষ্ট্ৰীয় ঘাইপথ আজি দিনৰ ভাগত অৱৰোধ কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত আচলতে পুনৰ প্ৰশাসনে আহ আহ যি উচ্ছেদ অভিযান চলাইছে আৰু পৰিৱেশ দেখুৱাই আছো যি চক্ৰ বিষয়াৰ লগতে আহ দণ্ড দণ্ডাধীশৰ লগতে যিসমূহ আচলতে উচ্চ পদস্থ আৰক্ষী বিষয়া উপস্থিত হোৱাৰ লগতে ঘটনাস্থলীত বৰ্তমান যি অৰ্ধ সামৰিক বাহিনী মোতায়ন কৰা হৈছে আৰু নিশ্চয়কৈ আমি যি প্ৰতিবাদকাৰী জনজাতীয় নেতা আছিল তেওঁলোকৰ পৰা আমি মন্তব্য ল'ম দিনৰ ভাগত আপোনালোকে প্ৰতিবাদ কৰিছিলে তাৰ পিছত উচ্ছেদ অভিযান আমি দেখিছিলো পৰহিৰ দিনটোত যোৱা কালিৰ দিনটোত আচলতে উচ্ছেদ অভিযান চলিছিল কিন্তু সেয়া স্থগিত হৈছিল বা কৰা নাছিলে পৰৱৰ্তী পৰ্যায়ত আপোনালোকৰ নেতৃত্বত ডিমৰি ৰাইজত বৃহৎ আহ আন্দোলন গঢ়ি তুলিছিল তাৰ পিছত আকৌ উচ্ছেদ কি কব হয় আজি সমগ্ৰ আজিৰ দিনৰ ভাগত যিটো সমগ্ৰ দিনৰীয়া বান্ধি আহি যি আন্দোলন কৰিলে তাৰ ফলস্বৰূপে মুখ্যমন্ত্ৰী তথা প্ৰশাসনৰ তৰফৰ ফালৰ পৰা যি আজি পুনৰ উচ্ছেদ অভিযান চলাইছে আমি তেনে ক্ষেত্ৰত প্ৰশাসন তথা চৰকাৰলৈ আমি আদৰণি জনাইছো আৰু ট্ৰাইবেল বেল এণ্ড ব্লকৰ ভিতৰত থকা যি স্মৰণীয় কথা বা যি বেদখলসমূহ উচ্ছেদ কৰিব লাগে আৰু আজি বাজপেয়ী ভৱনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ এখন বৈঠক এই বৈঠকত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই অংশগ্ৰহণ কৰি এইখন বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে পোনপটীয়াকৈ লৈ গৈছো আজিও মই এইবোৰ জেগাত গ'লে মোৰ মিটিং শুনিব ত্ৰিছ চল্লিছ হাজাৰ মানুহ আজিও ৰাতিয়ে আহি যাব কিন্তু য'ত ৰাজনীতি কৰিলে দেশৰ ক্ষতি হয় তাত আমি ৰাজনীতি নকৰো কথাটো ইমানেই কৰা হৈছে কালি পীযুষ হাজৰিকাক মই সেইটো কাৰণেই পঠাইছিলোঁ গাঁওখন চিডিউল কাষ্ট হয় আমি এখন এতিয়া যিটো মাইক্ৰিডিউল কাষ্ট চিডিউল ট্ৰাইব আনিছোঁ কালি মই পীযুষ হাজৰিকাক সেইটো কথাই আলোচনা কৰিবৰ কাৰণে পঠাইছিলোঁ এতিয়াতো বটদ্ৰবাদ আইনী সুৰক্ষা দিলোঁ ঢিঙতো জগন্নাথ মন্দিৰ আছে সেইটোও বহুত পুৰণা তাক কেন্দ্ৰ কৰি আইনখন ঢিঙতো আহিব পাৰে এইবিলাক কামেতো মই কৰি আছোঁ আপোনালোকে যদি অলপ ৰাজনীতিৰ পৰা দূৰত গৈ মোৰ কামখিনি যদি চাই মই সেইখিনিকে কৰি গৈ আছোঁ বাকী মই একো কৰা নাই এতিয়া আইনখনতো সেইটোৱে আনিছোঁ যে আঢ়ৈশ বছৰত যি এটা মন্দিৰ আছে নামঘৰ আছে তাক কেন্দ্ৰ কৰি পাঁচ কিলোমিটাৰ আমি বান্ধি ল'ব পাৰোঁ কালি মই পীযুষ হাজৰিকাক ঢিঙত সেইটো কাৰণে মেইনলি পঠাইছিলোঁ যে মানুহখিনিৰ লগত আলোচনা কৰি আহক যাতে মাটি বাৰী বিক্ৰীটো বন্ধ হৈ যায় কিন্তু আমাৰ মাজতো কিছুমান মানুহ থাকে বেছি দাম পাই কাৰণে বিক্ৰী কৰিব খোজে আৰু মানুহৰ সকলো মানুহৰ মাই মাইণ্ডছেটটোতো একে নহয় প্ৰথম এজন সোমাই লয় আৰু এজন সোমোৱাৰ পিছতেই তাতে বিশেষ ধৰণৰ বিশেষ ধৰণৰ বন্যপ্ৰাণী এটা বা বিশেষ ধৰণৰ প্ৰাণী এটা খোৱা আৰম্ভ হয় তেতিয়া ওচৰৰ মানুহবোৰ নিজে আঁতৰিব আৰম্ভ কৰে ই এটা পুৰা পেটাৰ্ণ হয় প্ৰথমতে গাঁৱত এজন মানুহ সোমাই ল'ব দুজন মানুহ সোমাই ল'ব তাৰপিছত তেওঁলোকে ক'ব নালাগে যে তাতে গো গো ভক্ষণ আৰম্ভ হয় লাহে লাহে আমাৰ মানুহবিলাক নামঘৰত যোৱা মানুহ ধৰ্মত যোৱা মানুহ ঘৰত আলোচনা আৰম্ভ হয় যে ইয়াত কেনেকৈ থাকোঁ লাহেকৈ তেওঁলোক ওলাই আহিব আৰম্ভ কৰে বৰপেটা মঙলদৈত এইবিলাকে ঘটনা ঘটি আছে প্ৰথমতে দুজন মানুহ সোমালে এতিয়া মানুহজনকতো আমি আইনমতে বাধা দিব নোৱাৰোঁ যে আপুনি ঘৰত এইটো খাব সেইটো নাখাব তেওঁলোকে ঘৰত এটা বিশেষ গো ভক্ষণ কৰিলে চামৰা বা কিবা এটা বস্তু বাহিৰত পৰিলে লাহে লাহে গাঁৱৰ কাষৰ বিধৱা মানুহগৰাকীয়ে খবৰ পালে যে ইয়াততো আমাৰ গাঁৱত গৰু আহি সোমালে গৰু খাইছে পুতেককৈয়ে বাবা মই আৰু ইয়াত থাকিব ইচ্ছা নাই দে মোক লৈ যাম তাৰ পৰাই আৰম্ভ হয় তাৰপিছত লাহেকৈ য'ত নামঘৰত ভাদ মাহৰ নাম হৈছে তাত লাহেকৈ আজান আৰম্ভ হয় তেতিয়া আমাৰ মানুহখিনিয়ে কয় যে যায় ইয়াত আৰু থাকিব নালাগে মাটিখিনি বাবা বিক্ৰী কৰ এনেকেইতো বৰপেটা নলবাৰী ধুবুৰীৰ পৰা আমাৰ মানুহবিলাক ওলাই ওলাই গুচি আহিলে এতিয়া আগত কোনো মুখ্যমন্ত্ৰীয়ে এইটো কথা নকৈছিল অন্তত মইতো সাহসেৰে কৈ আছো তাৰ কাৰণে মোক গালিও দিছে কিবাও কৰিছে হয়তো মোৰ কেতিয়াবা লাইফটোও থ্ৰিটেন হৈ যাব ইমান কথাটো কোনেও নকয় কিন্তু মই কৈ আছো যে কাৰণ মই কোৱাটো মই ভাবোঁ এইটো মোৰ দায়িত্ব সেইকাৰণে মই কৈ আছো আৰু ইয়াত ভোটৰ লগত একো কথা নাই ভোটটো মই খুজিলে তাতেও পাই যাম এইবাৰো আপোনালোকে দেখিছে যে মই কৰিমগঞ্জত ভোট খুজিছো মই পাইছো মোৰ এইখিনিও দম আছে তাতে গৈ ভোট লোৱা কিন্তু যেতিয়া এটা অসমখন সঁচাকৈ আজি সংকটত আছে সেইকাৰণে মই ভোটৰ ৰাজনীতিটো কৰিব খোজা নাই ইমানে কথা